আমাজন বিআরডি নাই বিআরডি নাই কি হল বলাই গুছি গো কারবাৰ সন্মান না থাকিব পাৰে কিন্তু এইখন ঘৰৰ সন্মান আছে মই আজি কবলৈ লাজ পাইছো যে মোৰ এনেকুৱা এঘৰ মানুহৰ লগত সম্পৰ্ক আছে যাৰ তুমি মনে মনে থাকাছো কথাটো ভাল নহল হেতু হয় বিয়াৰ দিনাইতে এনেকুৱা এটা কাম কৰিব নালাগিছিল মই দেউতাক কোনো কাৰণত হেৰুৱাব নোখোজো লাগিলে মই গোটেই জীৱন এনেকৈ গোটেই জীৱন মিছাৰ আশ্ৰয় জীয়াই থকাটো সহজ কথা নহয় ৰুণ মই কিবা এটা কৰিব লাগিব আজি তাইৰ কাৰণে ঘৰখনৰ কোনো এজন শান্তিত থাকিব পৰা নাই নোৱাৰো মই তাইক কেতিয়াও সহ্য কৰিব নোৱাৰো গোটেই ঘৰখনক ইমান অশান্তি দি তাই কি সুখত থাকিব পাৰিব কেতিয়াও নোৱাৰে আৰু পলা সি মোৰ কথাই বাৰু নাভাবিলে চাৰুণ এতিয়াতো আৰু এইবিলাক কথা ভাবি থাকি লাভ নাই মই জানো কিন্তু সি মোৰ লগত এনেকৈ কিয় বিশ্বাসঘাতকতা কৰিলে মোৰ দুখ কত আছিল মোৰ ভালপোৱা সি এনেকৈ মোহাৰি কিয় পেলালে কিয় বৌ এতিয়া কথা হ'ল কথাটো সঁচা নে মিছা আৰু যদি সঁচা হয় তেনেহ'লে কোনে জানে কথাটো উলিয়াব লাগিব ৱা নাজানো বুলি ক'লে কেনেকৈ হ'ব আমি সেইটো বিচাৰি উলিয়াব লাগিব আৰু যদি গোটেই ঘটনাটো সঁচা তেনেহ'লে এটা খাটাং খুৰাই ইয়াৰ বিষয়ে একো নাজানে বাকী থাকিল খুৰী আৰু জেঠাই এতিয়া কি দৰকাৰ এইবিলাক কথা ভাবি থাকিবলৈ কোৱাচোন যদি কথাটো সঁচা হয় তেতিয়াহ'লে এদিন নিশ্চয় গম পাবা কাৰণ সঁচা কথাটো এনেও লুকাই নাথাকে য়েছ তুমি কিন্তু কিছু ইণ্টেলিজেণ্ট কি ভাবি আছা নাই একো ভবা নাই যাওঁ নেকি দেৰিয়ে হৈছে ৰবা না বহাচোন আৰু কি কথা আছে কথাটো বহুতেই আছে কিন্তু কিন্তু কি কোৱা আকৌ কিছুমান কথা ইমান হঠাতে ক'ব পাৰে বুলি ভাবা নেকি তুমিও যে আৰু হয়নে এনেকুৱা কথাও থাকেনে তোমাক এটা কথা কওঁ মোৰ লগত কথা পাতি কি তোমাৰ বৰ লাগে নেকি মই কি বৰ হোৱা যেন লাগিছে নেকি তোমাৰ কথাবোৰ ইমান পাক লগা মই লগোৱা পাকবোৰ খুলিবলৈ তোমাৰ অসুবিধা হৈছে নেকি তোমাৰ কথাবোৰে মোৰ মনত বহুত পাক লগাইছে আৰু এই পাকবিলাক খুলিবলৈ মোৰ যথেষ্ট কষ্ট হৈছে তেনেহ'লে ক'লেই হ'ল সহায় কৰিম নহয় প্ৰমিছ প্ৰমিছ চাবা কিন্তু প্ৰমিছ কৰিছা পাছত যাতে পাহৰি নোযোৱা নাযাওঁ বাৰু এতিয়া দেৰি হৈছে যাওঁ নেকি অ'কে মই যাওঁ ব'লা মই তোমাক থৈ আহিম নাই নাই নালাগে নিজৰ কাম কৰা মই যাওঁ একো নহয় মই থৈ আহিম আৰু শুনা আবেলি মই খুৰাহঁতৰ ঘৰলৈ এই কথাটো খবৰ ল'বলৈ যাম আৰু যদি তুমি ফ্ৰী আছা তেনেহ'লে আহিবা লগ পাম হ'ব ঠিক আছে দিয়া গুণগুণ মই জানো তুমিও মোক বহুত ভাল পোৱা তুমি প্ৰকাশ নকৰিলেও মই তোমাৰ মনৰ ভাৱ বুজি পাওঁ অৱশ্যে হয় এগৰাকী ছোৱালী যেতিয়া বিয়া হয় এখন নতুন ঘৰলৈ আহে তাইৰ মন মগজুত কি চিন্তা চলি থাকে সেয়া মই বুজিব পাৰোঁ তুমি চাগে মোক বুজিয়ে পোৱা নাই ঠিক আছে তোমাক যিমান সময় প্ৰয়োজন তুমি ল'ব পাৰা এটা কাম কৰোঁ দিয়া আমি কিছুদিন এনেকৈ থাকোঁ প্ৰথমে দুয়ো দুয়োকে বুজি লওঁ স্বামী স্ত্ৰী হ'লোৱে যেতিয়া এতিয়া বাকী থাকিল কেৱল বিশ্বাস ছাৰ অঁ শইকীয়া বহক মই আচলতে বেয়া সময়ত আহিলোঁ নেকি বাৰু নাই মালে ফোন কৰি আছিলোঁ অ' ঘৰত সকলোৰে মনবোৰ বেয়া যে বায়ে এনেকুৱা এটা কাম কৰিব বুলি আমি কোনেও ভবাই নাছিলোঁ অ' সেইটো কথা সেইবোৰ কথানো আৰু আপুনি কিমান ভাবি থাকে তেখেতেই আপোনালোকৰ কথা চিন্তা নকৰিলে এতিয়া আপোনালোকে ট্ৰেজেডি ফালে কিলা এইবোৰ ঘাঁহ খুচৰি বহল কৰাহে হ'ব ঠিকেই বৌ মই পিছে বেলেগ এটা কথাৰ কাৰণেহে আহিছিলোঁ অঁ কোৱাচোন ঘৰলৈ কোনোবা আহিছে নেকি নাই নাই অথনি যে ব্ৰেকফাষ্ট কৰি থাকোঁতে মায়ে আপোনাক কাট মাৰি কথাকেইটা কৈছিল মই সকলো শুনিছোঁ নহয়
মার কথা আপুনি ধৰি না থাকিব মানুহগৰাকী তেনে কয় অকনো ব্যৱহাৰ না জানে ময়ো বৰ ভাল না পাও নহয় ইমান গাত লগা কৈ কথাবোৰ কয় হ'ব দিয়া তেও জীৱৰ কৈছে সকলোবোৰ তো হসাই কৈছে মই তাত বেয়া পাবলেনো কি আছে তথাপিও দিয়কচোন আপোনাকনো তেনে কৈ ক'ব লাগে নে পাছে এতিয়া আপুনি এইবোৰ কথা ভাবি মন বেয়া কৰি থকাতকৈ বলক ডাইনিঙতে বহি চাহ একাপ একাপ খাই লওঁগৈ ঠিক আছে মই তেতিয়াহ'লে আহক এইখিনি সময়ত সকলোৱে ৰুমে ৰুমে জিৰণি লয় মইহে অকলশৰীয়া হৈ যাওঁ আপোনাৰ দুপৰীয়া জিৰণি লোৱাৰ অভ্যাসটো নাই যদি মোৰো এতিয়া লেকচাৰ মাৰিবলৈ লগ এটাকে হ'ল ঠিক আছে বলা আহক মোৰ মতে আৰু দুদিনমান আপোনাৰ মিছেছক সময় দিব লাগিছিল নেকি মানে ধৰক নিজেও এনেকুৱা সময় পাৰ কৰি আহিছোঁতো অফিচতো মন নবহে নাহিলেও নহয় ঘৰত থাকিলেও অফিচৰ ফোনবোৰ আহিয়েই থাকে কি যে সমস্যা তাতোতকৈ ডাঙৰ সমস্যা ৰুমত অকলে অকলে বহি থাকিলেও নহয় এ ফোন এটা কৰো কৰো লাগি নাথাকেনে ফোন কৰিলেও কথাবোৰ কিবা থাক খাই থাকে হ'ব হ'ব এতিয়া আফটাৰ মেৰেজ কি হয় মোক ৱৰ্কশ্বপ দিব নালাগে কওক কিবা কামত আহিছিল অঁ এই ফাইল দুটা আপোনাৰ ভাবৰ মাজতে পাৰিলে চাইনকেইটা কৰি দিবচোন মই মানে এনেই কামটোহে চোৱালোঁ আপুনি ভাবত থাকক মই আৰু ডিষ্টাৰ্ব কৰিবলৈ নাহোঁ এতিয়া কি কৰিম বুলি ভাবিছা পাঞ্জাবাৰীৰ ফালে ঘৰ এটা পাইছোঁ এবাৰ চাই ল'ম বুলি ভাবিছোঁ ইয়াৰ পৰা কিমান দূৰ 10-12 কিলোমিটাৰমান হ'ব ইমান দূৰত ৰুম বিচাৰিছা ভাড়াঘৰ এটা বিচৰা ইমান সহজ কাম নহয় কিয় ভাড়াঘৰ বহুত পাম কিন্তু আমাৰ সুবিধাখিনিৰ কথা আছে নহয় তাৰোপৰি ইমানকৈ চাকৰি এটা বিচাৰিছোঁ ক'তো একো মিলি অহা নাই একো কামেই মই ভাবামতে হোৱা নাই হ'ব দিয়াচোন ইমানকৈ অধৈৰ্য নহ'বা বাৰু মইনা তই মোৰ কথা কিবা বৌৰ আগত কৈ থকা নাইতো অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर জেঠাই ঘৰখনত কাৰো দেখা দেখিয়ে নাই এনেকৈ হ'লে বাৰু কোন মানুহে ক'ব যে এইখন ঘৰ দুদিনমানৰ আগতে বিয়া এখন হৈ গৈছিল বুলি অ' খুৰী জেঠাই সিদ্ধাৰ্থ আহিলি অঁ মই আকৌ আচৰিতেই হৈছিলোঁ বোলো এইখন ঘৰৰ সমস্ত মানুহ আজি দিনতেই নিৰপালি দিলে বিয়াৰ টোপনি খতি যোৱাই নাই হ'বলা চিঞৰ বাখৰ কৰি থাকিবলৈ ঘৰখনত কেঁচুৱা ল'ৰা ছোৱালী নাই নহয় আগতে ৰুণ তই বচোন আহিলা কোন তোমাৰ কথা কৈছো নাহিলো নহয় কি কোৱা তুমি কিন্তু টু দা পইণ্ট উত্তৰবিলাক দিব জানা দেই হয় নেকি তুমি নকলেতো চোতালতে থাকিলোহেঁতেন বলা বাৰু তোমাৰ এইখন ঘৰলৈ অহা কিমান বছৰ হ'লনো কেইবছৰ হ'ল মনত নাই সৰুতেই আহিছিলোঁ অঁ তেতিয়াহ'লে চাগে এইখন ঘৰৰ সকলো কাম বন তোমাৰ ওপৰত অকল কাম বনেই নে সকলোৱে কেৱল মোৰ ওপৰতেই নিৰ্ভৰ কৰে এদিন যদি মই ঘৰখনত নাথাকোঁ তেতিয়া চাবচোন তেতিয়াহ'লে মোকো অকণমান ঘৰৰ কাম বনবোৰ শিকাই দিবাচোন ই বৈ যে কথা কিছুমান কয় আৰু মইনো বাৰু আপোনাক শিকাব লাগেনে দুদিনমানৰ পাছত সকলো গম পাব তথাপি আৰু দিয়াচোন অৱশ্যে হয় এইখন ঘৰত কাৰ কেতিয়া ঠেহ ফেঁচ লাগে একো ধৰিবই নোৱাৰি মইতো প্ৰথমে প্ৰথমে একো অনুভৱেই পোৱা নাছিলোঁ এতিয়াহে সকলো গম পোৱা হ'লোঁ কাবেৰী বাইদেউ গিৰিয়েকৰ লগত কাজিয়া লাগিয়েই থাকে কোন সময়ত মনটো ভাল কোন সময়ত বেয়া
একো ধৰিব নোৱাৰি। গিৰিয়েকৰ লগত কাজিয়া লাগি থাকে মানে? অ' আপুনি নাজানে নহয়, দুদিনমানৰ পাছত সকলো গম পাব ৰ'ব। কাবেৰী বাইদেউ, গিৰিয়েকৰ লগত একেবাৰে ৰাহি যোৰা নাহে, অনবৰতে খালী কাজিয়া, আপুনি গম নাপাব, মই দেখি থাকোঁ যে। কিন্তু কাজিয়া কিহৰ? এইবোৰ বহুত কথা, ক'বলৈ গ'লে উৰকে নপৰিব। আচলতে কাবেৰী বাইদেউ বিয়াৰ আজি জেঠাই নাই নেকি? বাইদেউ আজি ঘৰলৈ গ'লগৈ, বিয়া বুলি বহুদিন থাকিলে নহয়, সিফালে ঘৰখনো এৰি থৈ আহিছে। অঁ, সেইকাৰণে আজি বতৰটো ইমান ঠাণ্ডা। আজি সেই কিবা ঘৰখন ৰুঙা ৰুঙা লাগিছে। হয়তো আকৌ বিয়া বুলি কম হুলস্থুল হৈ আছিলে নে? কথা কৈ থৈ মন লাগে, কথাবোৰ আগবঢ়োৱা। কি কথাবোৰ আগবঢ়োৱা, কথাবোৰ আগবঢ়োৱা। কি হ'ল দুটা, কি কথা পাতি আছ? মই বুজা কিয় কথাবোৰ কচোন? নহয় মানে, মোক বিয়াৰ ভিডিঅ' ৰেকৰ্ডিঙৰ দায়িত্ব দিছিলে যে, আজি এডিটিং কৰি লৈ আহিছোঁ। হয় নেকি? অঁ। কেনেকুৱা হৈছে? মজা হৈছে, একেবাৰে য়শ চোপ্ৰা চিনেমাৰ দৰে। গানেই চাবা নে ছেটেই চাবা? আৰু কেইটামান যে ফেম, মই ক'লো নহয়, ভাল ভাল ডি অ' পিও পাত্তা নাপায়। ডি অ' পিনো কোন? ডিৰেক্টৰ অফ ফটোগ্ৰাফী। অ', সেইটো নাজানে। হ'ব দে, এইবোৰনো জানি আমি কি কৰিম? স্মৃতি এটা থাকিলেই হ'ল। কথাবোৰ কোৱা, আজি যে ৰুণজুনজনী থকা হ'লে ইমান ভাল লাগিলহেঁতেন ন? চিডিখন চাই যে কিমান কথা ক'লেহেঁতেন ন বৰমা? হয় দে, তাইলৈহে মোৰ চিন্তা হয়। তাই আজি এনেকে খবৰদাৰ, আৰু এবাৰো যাতে তাইৰ নাম এইখন ঘৰত উচ্চাৰণ নহয়। তাইৰ বাহিৰেও বিয়াখনৰ আৰু বহুত কথাই পাতিব লগা আছে, আৰু তহঁতকো কৈছো ইয়াত এইবোৰ কথা নুলিয়াবি, মনত ৰাখিবি। নাকান্তিবচোন, মই অহা সময়খন বেয়া হ'ল নেকি? নাই নাই, আমি দুজনী এনেইহে বহি কথা পাতি আছিলোঁ। তোমালোক দুপৰীয়া শুইছা যে, মোৰ আকৌ দুপৰীয়া খোৱাৰ অভ্যাস নাই। বাইদেউ, মই আপোনাৰ কাৰণে চাহ একাপ কৰি আনো ৰ'ব। নালাগে, মই এতিয়া চাহ নাখাওঁ। বাৰু মইনা, তই মোৰ কথা কিবা বৌৰ আগত কৈ থকা নাইতো? মই তোমাৰ হাজবেণ্ডে কৈছোঁ। তুমি গুনগুনে হয়তো? হয়। বাপৰে, ভয় খুৱাই দিছিলা দেই, মই মৃত্যিক। বাৰু মইনা, তই মোৰ কথা কিবা বৌৰ আগত কৈ থকা নাইতো? ভিতৰৰ পৰা ওলাই আহোঁতে মোৰ নামটো স্পষ্টকৈ কোৱা শুনিলোঁ। আচলতে তোমাৰ কথা পাতি থকাটো হয়। হয় নেকি? অঁ, তাৰমানে আমি দুজনী বহি লৈ ঘৰৰ কথাই আলোচনা কৰি আছিলোঁ। মই মা দেউতা তোমাৰ কাৰো একো কথাবোৰ নাজানো যে। কিবা জানিব লগা থাকিলে মোক ক'লে হ'ল, মইনাক কৈ কি পাবা, তাইনো কি জানে। কাবেৰী, আমি তুমি ভবাৰ দৰে তেনেকুৱা একো কথাও পতা নাই। আমি মাত্ৰ ঘৰৰ কথাবোৰেই, কোন কেতিয়া অহা যোৱা কৰে, কেতিয়া কোনে কি খোৱা বোৱা কৰে, কোনে কি জুতিৰে খাই ভাল পায়, সেয়াই আৰু। মোৰনো আৰু ইয়াৰ বাহিৰে জানিবলগীয়া কি থাকিব পাৰে? এনেকৈ পতাৰ কাৰণে তুমি বেয়া পালা নেকি? নাই বৌ, নাই পোৱা, ময়ো তোমাক কথাবোৰ ধেমালি কৰিহে কৈছোঁ। আচ্ছা তোমালোকে বহাচোন, ময়ো বহিমহি, কথা পাতিম ৰ'বা। আগতে শিল্পী হোৱাৰ পৰা উঠিছে নেকি চাই আহোঁ। ঠিক আছে। বৌ, আপুনি আজি মোক ভাল বচালে দেই। কিবা কাৰণত কাবেৰী বাইদেউৰ কথা আলোচনা কৰা বুলি গম পোৱা হ'লে মোৰ যে চুলি আটাইকেইডাল ছিঙিলেহেঁতেন। শুনাচোন,
দাদাই কি সদায় অফিচতে লাঞ্চ করে নেকি? কেতিয়াবা ঘরলৈ আহে। আজি আপোনাক কিবা কৈ গৈছিল নেকি? নাইতো, আজি বা কি করে? হয়গে ঠিকই কৈছ, বিয়ার পাছৰ এই সময়খিনি বৰ কঠিন। পত্নীর মাতটো শুনিবলৈ ফোন এটা কৰো কৰো লাগিয়ে থাকে, অথচ ফোনটো কৰিবলৈ এক বুজাব নোৱাৰা লাজ, ধৈর্য ধৰিব নোৱাৰি। এটা ফোনকে কৰো গুণগুণলৈ। বাপরে, মই তো ভয় খাইছিলো। ফোন তো এইবার তুমি কত আসা গই? ফন্টিয়ে ফোন রিসিভ করলে মিছামিছি জুকাই থাকিব যে। কোন কোনে কলে? গুনগুন, তুমি মোর মাতটো বুঝি পোৱা নাই। মই তোমার হাজবেন্ডে কৈছো। তুমি গুনগুনে হয় তো? হয়। বাপরে, ভয় খাই দিছিলা দেই। মই মৃত্যিক। তুমি মোর মাতটো বুঝি পোৱা নাই? আজি অফিসে আহিয়ে ভাবিলো তোমাক ফোন এটা করো, তুমি তো ফোন রিসিভ নকরাই। কি হল আকো? মই ইমান আগ্রহে ফোন করেছিল, তাই দেখুন কথা পাতিব ইচ্ছাই নকরলে। মাতটো তো গুনগুনরে হয়। মৃত্যুকে বলে কিয় ফোন করেছিল? হাজবেন্ড বলে কিয় কলেহি? আর গুনগুন বলে তো মাতিছে। কিবা এটা নিশ্চয় হয়েছে, এনেকৈতো সি মোলৈ ফোন নকৰে। আমি ক'ত আছো, কেনেকৈ আছো, সেয়া জানিবলৈ নে মোৰ কাৰণে তেওঁ যে বিয়া ভাঙি যোৱাৰ প্ৰতিশোধ ল'বলৈ ফোন কৰিছে। এইকেইদিন আপোনাক অকণমান অন্যমনস্ক যেন দেখিছোঁ, কিন্তু আগতে কিবা প্ৰব্লেম ছাৰ? তেনেকুৱা একো নহয় শইকীয়া। বুজি পাইছোঁ, এনেকুৱা সময়ত মনবোৰ অকণমান চঞ্চল হৈ থাকেই। মানে ধৰক, অকল ঘৰখনত থাকিলেও নহয়, অফিচতো এটা দায়িত্ব আছে। হ'ব, লাহে লাহে সকলো ভাল হ'ব। আপুনি কথাবোৰ যিদৰে ভাবিছে তেনেকুৱা একেবাৰে নহয়। মানুহৰ জীৱনবোৰ জানো একেই হয়। কেতিয়াবা ভাব হয় বিয়া পাতি মই একো ভুল কৰা নাইতো। পাৰ্চনেল কথাবোৰ ক'বলৈ অলপ বেয়া লাগে। কেতিয়াবা কিছুমান কথাই বৰকৈ আমনি কৰে। আচলতে আপোনাৰ পাৰ্চনেল কথাবিলাক মোৰো খুচৰিবলৈ মন যোৱা নাই। যিহেতু আপুনি ডিষ্টাৰ্ব হৈ আছে, গতিকে এটা কথা কওঁ। দুটা শৰীৰ আৰু দুটা মন একেলগ হোৱাটো বেলেগ বস্তু, কিন্তু দুটা মন একেলগ হোৱাটো বৰ কঠিন, তাকো গোটেই জীৱনৰ বাবে। আমি কথাবোৰ ওপৰৰ পৰা ভাবি চালেও নহ'ব। এখন ঘৰলৈ এজনী ছোৱালী বিয়া কৰাই অনাটো সহজ। তেওঁৰ ওপৰত ফুল আঙুলিয়াই প্ৰতিটো কথাতে গালি পাৰি অশান্তি কৰি থকাটোও সহজ। কিন্তু আমি সেই ছোৱালীজনী বা সেই বোৱাৰীজনীৰ ঠাইত থিয় হৈ ভাবি চোৱাটো উচিত। তেওঁতো জীৱনৰ সমস্ত ত্যাগ কৰি আহিছে। তেওঁ বা কেনেকুৱা পৰিস্থিতিত ডাঙৰ হৈছে? তেওঁতো এটা অতীত আছে, এটা বৰ্তমান আছে। আপুনি ঠিক কথাই কৈছে শইকীয়া। অভিজ্ঞতা ছাৰ, গুনগুনৰো তেনে কিবা অতীত আছে নেকি? ঘৰৰ কথা ৰাখিবলৈ তাই মোৰ সৈতে বিয়া হ'ল, নে এতিয়াও তাইৰ মনটো আন কাৰোবাৰ ওচৰতে আছে? মই তাইক বুজিব লাগিব, প্ৰয়োজন হ'লে তাইৰ অতীতলৈও ঘূৰি যাব লাগিব। এই
বৌক বাৰু মিছাই কথা শুনালে বৌৰ কেনেকুৱা লাগিব? তাতে নতুনে নতুনে মায়ে আগে আগেকে কথা কোৱাটো মাৰ আজিৰ লক্ষণ নহয়। মায়ে যি কয় স্পষ্টকে কয়। তই মাক দুখ দিলে নহব নহয়। মৃতিকৰ আজি হল কি? সি মোকো ভালকৈ মাত ভুল কৰা নাই। ঘৈণীয়েকৰ লগত কিবা অথন্তৰ এখন লাগিল চাগে। আজি ৰাতিপুৱাৰে পৰা আপোনাৰ বোৱাৰীকেও মুখখন ওফন্দাই আছে। সিমান দেৰিলৈকে কিয় অহা নাই? মোকতো সোনকালে আহিম বুলিয়ে কৈ গৈছিল। নতুনে নতুনে এটুকুৰা অচিনাকি ঠাইত মই কেনেকৈ আছো তাৰ ভাবিবলৈ এবাৰো সময় নাই। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এসপিএফ 50। ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम आरु इंडिका इजी हेयर कलर।